ছাব্বিছৰ নিৰ্বাচন উপ নিৰ্বাচন সকলোতে বিৰোধী শক্তিয়ে একেলগে যুঁজি বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো গঢ়ি তুলিব লাগিব সেইটোৱেই মই ভাবোঁ যে সময়ৰ আহ্বান আৰু এই কথা সকলোৱে যাতে বুজি পায় উপলব্ধি কৰে আমাৰ ফালৰ পৰা জাতীয় পৰিষদৰ পৰা আৰম্ভণিৰ পৰা আহ্বান আছে কৈছোঁ যে এইবাৰ দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনত যিটো পৰিৱেশ বা মানুহৰ মাজত যিটো আশাবাদী ৰাজনৈতিক এটা ঢৌ এটা সৃষ্টি হৈছে তাৰ মূল কাৰণটো হ'ল ঐক্যবদ্ধভাৱে নিৰ্বাচনত যুঁজাৰ আমাৰ যিটো সিদ্ধান্ত বা চিন্তা গতিকে এতিয়া সেই সিদ্ধান্ত চিন্তা পৰৱৰ্তী দিনসমূহতো আগবঢ়াই লৈ যাব লাগে কাৰণ এতিয়াও এনেকুৱা হৈ উঠা নাই যে কোনোবাই অকলে অকলে বিজেপিক পৰাভূত কৰিব পৰা তেনেকুৱা ধৰণৰ পৰিৱেশ আছে কাৰণ তেওঁলোকৰ যিটো ধন বল গোটেই নিৰ্বাচনটোত তেওঁলোকে চৰকাৰী মেচিনেৰি ব্যৱহাৰ কৰি যেনেধৰণে আগ্ৰাসন কৰাৰ পৰিৱেশ এটা চলাই ৰাখিছে তেনে প্ৰেক্ষাপটত যুঁজিবলৈ হ'লে এক হৈ যুঁজিব লাগিব আৰু একতাত শক্তি আছে এই কথাৰ উমান আমি চৌবিছৰ নিৰ্বাচনত পাইছোঁ গতিকে ছাব্বিছৰ নিৰ্বাচন উপ নিৰ্বাচন সকলোতে বিৰোধী শক্তিয়ে একেলগে যুঁজি বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো গঢ়ি তুলিব লাগিব সেইটোৱেই মই ভাবোঁ যে সময়ৰ আহ্বান আৰু এই কথা সকলোৱে যাতে বুজি পায় উপলব্ধি কৰে আমাৰ ফালৰ পৰা জাতীয় পৰিষদৰ পৰা আৰম্ভণিৰ পৰা আহ্বান আছে বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মোৰ এইটো বিভিন্ন সময়ত মই আহ্বানো এই বিভিন্ন ধৰণৰ কথা বতৰা বিতৰ্ক চলি থকাৰ মাজতো মই কৈছোঁ যে সকলোৱে উপলব্ধি কৰিব লাগিব যে আমি এতিয়া সকলোৱে মিলি সন্মিলিতভাৱে প্ৰথমে আমাৰ মূল শত্ৰু ওফৰোৱাৰ যিটো দায়িত্ব এই দায়িত্ব যাতে সকলোৱে পালন কৰোঁ